নমস্কার আরম্ভ করছি দুটো সংবাদ স্টুডিওত মনস্মিতা সমগ্র লোকসভা নির্বাচন নির্বাচনক লৈ নির্বাচন আয়োগৰ বিশেষ নিৰ্দেশনা ৰাজনৈতিক দল ষ্টাৰ কেম্পেইনাৰ আৰু দলীয় প্ৰাৰ্থীসকলক নিৰ্বাচনী বিধি মানি চলিবলৈ নিৰ্দেশ দিলে নিৰ্বাচন আয়োগে ৰাজনৈতিক নেতাসকলে ৰাজহুৱা শালীনতা বজাই ৰাখিব লাগিব নিৰ্বাচনৰ প্ৰাৰ্থী আৰু ষ্টাৰ কেম্পেইনাৰসকলকো বিধি মানি চলিবলৈ কঠোৰ নিৰ্দেশ প্ৰত্যক্ষ বা পৰোক্ষ কোনো ধৰণে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিব নোৱাৰিব জনতাক জাতি সম্প্ৰদায় বা অনুভূতিৰ ভিত্তিত কোনো আবেদন কৰিব নোৱাৰিব বিভিন্ন জাতি সম্প্ৰদায় ধৰ্মীয় ভাষিক গোটৰ মাজত উত্তেজনাৰ সৃষ্টি কৰিব পৰা মতানৈক্য বা বিভেদ সৃষ্টি কৰিব পৰা পাৰস্পৰিক ঘৃণা সৃষ্টি কৰিব পৰা কোনো ধৰণৰ কাম কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু নেতাই ভোটাৰক বিপথে পৰিচালিত কৰাৰ লক্ষ্যৰে ভুৱা মন্তব্য কৰিব নোৱাৰিব ভিত্তিহীন বা বিকৃত তথ্যৰ ভিত্তিত বিপক্ষ সমালোচনা কৰাটো এৰাই চলিব লাগিব আন দলৰ নেতা বা কৰ্মীৰ ব্যক্তিগত জীৱনৰ কোনো দিশকে সমালোচনা কৰিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক অপমান কৰিবলৈ নিজ পৰ্যায়ৰ ব্যক্তিগত আক্ৰমণ কৰিব নোৱাৰিব কোনো উপাসনাস্থলীক নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰিব ভক্ত আৰু দেৱতাৰ মাজৰ সম্পৰ্কক উপহাস কৰা বা ঈশ্বৰ নিন্দা কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে নাৰীৰ সন্মান আৰু মৰ্যাদাৰ প্ৰতি ঘৃণনীয় বুলি ধৰিব পৰা যিকোনো কাম বা মন্তব্য দিয়াৰ পৰা বিৰত থাকিব লাগিব পৰীক্ষা নকৰা আৰু বিভ্ৰান্তিকৰ বিজ্ঞাপন সংবাদ মাধ্যমত দিব নোৱাৰিব বাতৰি বেহত বিজ্ঞাপন দিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক বদনাম আৰু অপমান কৰা ছচিয়েল মিডিয়াৰ পোষ্ট বা বেয়া ৰুচিৰ বা নিম্ন মৰ্যাদাৰ পোষ্ট নকৰিব বা তেনে পোষ্ট শ্বেয়াৰ কৰিব নোৱাৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিক দিল্লীলৈ তলব শনিবাৰে পুৱাই দিল্লীলৈ ৰাওনা হ'ব ভূপেন বৰা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাইকমাণ্ডৰে হ'ব বৈঠক বৈঠকত উপস্থিত থাকিব জিতেন্দ্ৰ সিঙকে ধৰি বহু শীৰ্ষ নেতা কাইলৈ অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব এ আই চি চিয়ে মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰী চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে চি বি এছ ইৰ দৰে এইবাৰ ছেবাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ একে কৰা হৈছে মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত লোৱা নাই চৰকাৰে একত্ৰীকৰণৰ পৰিৱৰ্তে ক্লাষ্টাৰ ব্যৱহাৰৰ প্ৰস্তাৱ শিক্ষা বিভাগৰ ক্লাষ্টাৰ ব্যৱস্থাত সামৰি লোৱা হ'ব সমীপৰ কলেজো সুবিধা অনুসৰি আন শিক্ষানুষ্ঠানতো গ্ৰহণ কৰিব পাৰিব পাঠদান পুনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত খেলি মেলি মেট্ৰিকত গণিতৰ প্ৰশ্নকাকত বিসংগতিক লৈ ছেবাৰ কাৰ্যালয় ঘেৰাও আছুৰ প্ৰতিনিধিয়ে ছেবাৰ সচিবৰে আলোচনাত মিলিত হোৱাৰ সময়তে ছেবাৰ কাৰ্যালয় ঘেৰাও কৰি পৰীক্ষাৰ্থী তথা অভিভাৱকসকলে উজাৰিলে ক্ষোভ ইফালে ছেবাৰ অধ্যক্ষৰ অনুপস্থিতিত সচিবৰ সৈতে বৈঠকত মিলিত হয় সদৌখন ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক টুটুমণি চৌধুৰীৰ নেতৃত্বত আছুৰ প্ৰতিনিধিয়ে ছেবাৰ সচিবৰে হোৱা বৈঠকৰ পিছত বিসংগতি হোৱা প্ৰশ্নত পৰীক্ষাৰ্থীক নম্বৰ দিবলৈ দাবী উত্থাপন কৰে আছুৰ নেতৃত্বই ইফালে ছেবাৰ বিৰুদ্ধে মহানগৰীৰ কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীৰ অভিভাৱকৰ ক্ষোভ কেইবাখনো ব্যক্তিগত বিদ্যালয়ৰ অধ্যক্ষক সাক্ষাৎ কৰাৰ পিছতে ছেবাৰ কাৰ্যালয় ঘেৰাও কৰিলে ক্ষোভিত অভিভাৱকে দিল্লীত কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত অংশগ্ৰহণ কৰি অসমলৈ উভতিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মোহনবাৰী বিমানবন্দৰত বিজেপিৰ প্ৰাৰ্থী তালিকা সম্পৰ্কত দলীয় প্ৰটকল অনুসৰি সকলো ৰাজ্যৰ তালিকা চূড়ান্ত হলে ৰাষ্ট্ৰীয় সভাপতিয়ে নাম ঘোষণা কৰিব বুলি জনায় কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি প্ৰকাশ পাব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা কোন হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা কিন্তু প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বেই ইখনৰ পিছত সিখন সভাত অংশগ্ৰহণ গুৱাহাটীৰ সাংসদৰ দুধনৈত অনুষ্ঠিত চৰকাৰী সভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী জয়গান সাংসদ কুইনজাৰ অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপিৰ নেতৃত্বৰ বৈঠক সম্পন্ন 30% মহিলা প্ৰাৰ্থীক টিকট দিয়াৰ সম্ভাৱনা লোকসভা নিৰ্বাচনত তালিকাত থাকিব কেইবাখনো নতুন মুখ প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত দিল্লীত নিশা বিজেপি কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ ৰুদ্ধদাৰ বৈঠক সম্পন্ন চূড়ান্ত 150 সমষ্টিৰ প্ৰাৰ্থী তালিকা বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত সোমাইছে অসমৰ 5টা সমষ্টি নিউজ 18ৰ হাতত বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা সৰ্বানন্দ সোণোৱালৰ ওপৰতে ওলমিছে লখিমপুৰ ডিব্ৰুগড় আৰু গুৱাহাটী সমষ্টিৰ সিদ্ধান্ত অগপ ইউ পি পি এলক 3খন আসন এৰি দি 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপিৰ প্ৰাৰ্থী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক সমাপ্ত বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক সভাপতি ভৱেশ কলিতাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকে বৈঠকত তালিকাত আছে এগৰাকী মহিলা প্ৰাৰ্থীৰ নামো আজমলে মানুহক দেশৰ মূল সুঁতিৰ পৰা আঁতৰাই কৰে ৰাজনীতি আজমলৰ অসংযমী কথাই বিতুষ্ট কৰিছে জনতাক ধুবুৰীৰ প্ৰাৰ্থী হিচাপে জাবিৰ ইছলামৰ নাম উচ্চাৰিত হোৱাৰ পিছতে অগপ নেতাগৰাকীৰ আজমলক আক্ৰমণ বিকাশৰ বাৰ্তা লৈ আজি বৰাকত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰাকত প্ৰায় 2000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে শিলচৰ মেডিকেল কলেজ হস্পিটেলত মুকলি কৰিলে 177 কোটি টকাৰ পানী যোগান আঁচনি শিলচৰ মেডিকেল কলেজ হস্পিটেলত মুকলি কৰিলে কেঞ্চাৰ কেয়াৰ ইউনিট 262 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে কেঞ্চাৰ কেয়াৰ ইউনিট মুখ্যমন্ত্ৰীৰ বৰাক ভ্ৰমণক লৈ তৎপৰ দেখা গ'ল বিজেপিৰ নেতাসকল
করিমগঞ্জ রামকৃষ্ণ নগরত উপস্থিত হিমন্ত বিশ্ব শর্মা হেলিকপ্টার অবতরণের লগেলগে উরুলি শঙ্খ ধ্বনিরে মুখ্যমন্ত্রীক স্বাগতম জানালে মহিলাসকলে। স্বাস্থ্যমন্ত্রী কেশব মহন্তর সহিত অহা মুখ্যমন্ত্রীয়ে আধারশিলা স্থাপন করলে কেইবাটাও প্রকল্প। করিমগঞ্জত সর্বমুঠ 800 কোটি টকীয়া প্রকল্প আধারশিলা স্থাপন করলে মুখ্যমন্ত্রীয়ে। এই প্রকল্পসমূহের ভিতর আছে 613 কোটি টাকা ব্যয়ের নির্মাণ হবলগিয়া করিমগঞ্জ মেডিকেল কলেজ আর হাসপাতাল। বিজেপির সম্ভাব্য প্রার্থী তালিকা, যোরহাটত পুনৰ তপন গগৈকে প্রার্থিতর সম্ভাবনা, তেজপুর জ্যেষ্ঠ বিধায়ক রঞ্জিত দত্তক প্রার্থিতর সম্ভাবনা, বিপরীতে বর্তমানের সাংসদ পল্লব লোচন দাসক 2026 বিধানসভালৈ অনার গুণা কথা চলিছে। নবগঠিত দরং উদালগুড়ীত বর্তমানের সাংসদ দিলীপ শইকীয়াকে পুনৰ প্রার্থিতর সম্ভাবনা। ইফালে ডিব্রুগড় প্রার্থিতর নাম চর্চাত আছে দুজনের, বর্তমানের সাংসদ তথা কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলী আর প্রাক্তন মুখ্যমন্ত্রী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালের নাম। এতিয়াও ডিব্রুগড় লোকসভা সমষ্টিত কাক প্রক্ষেপ করব নিশ্চিত হওয়া নাই। লক্ষিমপুর সমষ্টির পর দুজনের নাম উচ্চারিত হয়ে আছে, তার ভিতর বর্তমানের সাংসদ প্রদান বড়ুয়া আর প্রাক্তন মুখ্যমন্ত্রী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালের নামও আছে। লক্ষিমপুর সমষ্টির প্রার্থিত্বক লো সর্বানন্দ সোণোৱালের মতামত অনুসরিহে সিদ্ধান্ত লব বলে জানিব পৰা গৈছে, কিয়নো লক্ষিমপুর অথবা ডিব্রুগড় ইয়ারে কোনোবা এটা সমষ্টির পর প্রতিদ্বন্দ্বিতা করব পাৰে সর্বানন্দ সোণোৱালে। নগদ সুরেশ বরা আর জাফরিন মেহজাবিনের প্রার্থিতর নাম উচ্চারিত হয়েছে। করিমগঞ্জত চাহ জনগোষ্ঠীর নেতা কৃপানাথ মাল্লাকে পুনৰ প্রার্থিতর সম্ভাবনা। লক্ষিমপুর প্রদান বড়ুয়াক এতিয়াও অনিশ্চয়তা হয়ে আছে। নবগঠিত কাজিরঙা লোকসভা সমষ্টিত কামাখ্যা প্রসাদ তাসাক প্রার্থিতর সম্ভাবনা। শিলচর জ্যেষ্ঠ বিজেপি নেতা তথা কেবিনেট মন্ত্রী পরিমল শুক্ল বৈদ্যক প্রক্ষেপ করার ব্যাপক সম্ভাবনা আছে। ডিফুত বর্তমানের সাংসদ হরেন সিং বেগ আঁতরায় কার্বি আংলং স্বায়ত্তশাসিত পরিষদের কার্যবাহী সদস্য অমৰ সিং টিসুক প্রার্থিত্ব প্রদানের সম্ভাবনা আছে। গুৱাহাটীত এইবার প্রার্থিত নাপাব পাৰে সাংসদ কুইন উজাই। কুইন উজাৰ ঠাইত বিজুলি মেধি কলিতা মেধিৰ নাম চর্চাত আছে। একেদরে বৰপেটাত অগপৰ পৰা ফণীভূষণ চৌধুৰীক প্রার্থিত্ব দিয়াৰ সম্ভাৱনা। হেমেন দাস আৰু ডক্টৰ ৰঞ্জিত ডেকাৰ নাম চর্চাত আছিল, ফণীভূষণ চৌধুৰীকে প্রক্ষেপ কৰাৰ সম্ভাৱনা। ধুবুৰীত অগপৰ মানকাচৰৰ নেতা জাভেদ ইসলামক প্রার্থিত্ব প্রদানের সম্ভাৱনা। অৱশ্যে এয়া এক সম্ভাব্য তালিকাহে, হয়তো কিছু সাল সলনি হওয়ার সম্ভাৱনা আছে। এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্রজোঁটৰ প্রার্থী তালিকা। নির্বাচনী বৈতরণী পার হবলৈ বিপিএফর রণকৌশল, প্রাইমারি বুথ পর্যায়ত সৰু সৰু নির্বাচনী সভা বিপিএফর। গোসাইগাঁও বিভিন্ন প্রাথমিক কমিটির উদ্যোগত বুথ পর্যায়ত দলীয় কর্মকর্তাক লৈ বিপিএফে অনুষ্ঠিত কৰিছে কর্মশালা। আগন্তুক লোকসভা নির্বাচনক লৈ অনুষ্ঠিত হৈছে এই কর্মশালা। চৌবিছৰ লোকসভা নির্বাচনত ডিফু লোকসভা সমষ্টিত চর্চা চলিছে অমৰ সিং টিসুৰ নাম। ইতিমধ্যে ডিফু তৎপরতা আৰম্ভ কৰা দেখা গৈছে অমৰ সিং টিসুৱে। বিজেপি দলৰ পৰা প্রার্থিত্ব লাভৰ সম্ভাৱনা আছে অমৰ সিং টিসুৰ। এইবাৰ টিকট নাপাব পাৰে হৰেন সিং বে। নগাঁও জিলা কংগ্রেসত পুনৰ অঘটন, ইজনের পিছত সিজন কংগ্রেসী নেতায় এৰিছে দল। এইবার গো বেক করলে জিলা কংগ্রেসের সাধারণ সম্পাদক আবু বকর সিদ্দিকে। জানিব পৰা মতে আবু বকর সিদ্দিক বিধায়ক রকিবুল হুসেইনের অতি ঘনিষ্ঠ আছিল। ডিব্রুগড় কেন্দ্রীয় রাজ্যিক মন্ত্রী রামেশ্বর তেলীর বিকল্প হিসাবে চাহ জনগোষ্ঠীয় নেতা অশোক কুমার উরাঙক প্রার্থিতর দাবি। ডিব্রুগড়ত বরবরুয়া চাহ বাগিচাত শ শ শ্রমিকর এই দাবি। অগপক তীব্র কটাক্ষ বিধায়ক জাকির হুসেন সিকদারর। অগপক বিজেপিয়ে এখন আসন নিদিলেও একো করব নোৱাৰে বুলি মন্তব্য করেছে কংগ্রেস বিধায়কজনে। অসম গণ পরিষদ লাহে লাহে বিজেপির পাকচক্রত পৰিছে বুলি মন্তব্য করেছে জাকির হুসেন সিকদারে। ডিফু লোকসভা সমষ্টি এ পি এইচ এল সি প্রার্থীর নাম ঘোষণা। এবার লোকসভা নির্বাচনত ডিফু সমষ্টির পর এ পি এইচ এল সি দলের পর প্রার্থিত্ব প্রদান করা হয়েছে জন ইংটি কাঠারক। ডিফু জন ইংটি কাঠার হব পাৰে বিরোধীর উমৈহতীয়া প্রার্থী। বৰপেটা লোকসভাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধ। বঙাইগাঁও বিধানসভা সমষ্টি সমিতিৰ তৰফৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থী হিচাপে ঘোষণা নকৰিবলৈ দলীয় নেতৃত্বক আহ্বান। বঙাইগাঁও জিলা কাৰ্যালয়ত সংবাদমেল আয়োজন কৰি অগপৰ নেতৃত্বক এই আহ্বান জনালে সমষ্টি সমিতি। গুৱাহাটীৰ জালুকবাৰী থানাত উত্তপ্ত পৰিস্থিতি। যুৱকৰ আত্মহত্যাক লৈ উত্তাল হৈ পৰিল জালুকবাৰী থানা। পাণ্ডুৰ মনসুৰ আলম নামৰ যুৱকজনৰ আত্মহত্যা ঘটনা সন্দৰ্ভত আটক স্বাতী বিধান বৰুৱা। বিধান বৰুৱাই মনসুৰক মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ। লিংগ পৰিৱৰ্তন কৰা বিধান বৰুৱাই বিয়া পাতিবলৈ জোৰ কৰিছিল মনসুৰক। বিধানে মনসুৰৰ বিৰুদ্ধে ৰুজু কৰিছিল ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ। বিধানৰ মানসিক অত্যাচাৰ সহিব নোৱাৰি মনসুৰে আত্মহত্যা কৰাৰ অভিযোগ। মহানগৰী পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যৰ মাজতে এগৰাকী যুৱতীৰ বিস্ফোৰক তথ্য। মহানগৰী পাৰ্লাৰত চলে যৌনতাৰ বেহা। মুখ খুলিছে এগৰাকী ভুক্তভোগী যুৱতীয়ে। প্ৰতি ঘণ্টা 3000 টকা লয় পাৰ্লাৰ গৰাকীয়ে। আৰক্ষীক কাষ চপাৰ পিছতে ভয় ভাবুকিৰো সন্মুখীন হোৱাৰ অভিযোগ যুৱতীগৰাকী। শেহতীয়াকৈ চৰ্চাত আহিছে পাৰ্লাৰৰ নামত মহানগৰীত অসামাজিক কাৰ্যকলাপ চলোৱা জঘন্য কাণ্ড। ব্লেকমেইলিঙৰ যোগেদি ৰুমি নায়ক নামৰ ভুৱা সাংবাদিকগৰাকীয়ে লুটিছিল লাখ লাখ টকা। আৰক্ষীৰ হাতত পৰিছে ৰুমি নায়কৰ ধন দাবীৰ নতুন ভিডিঅ'। বিউটি পাৰ্লাৰৰ ঘটনাৰ এসপ্তাহ পূৰ্বে উজান বজাৰ ধন দাবী কৰিছিল ৰুমিয়ে। উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত ডি এছ এল আৰ কেমেৰা ঘূৰাই 20,000 টকা দাবী কৰিছিল ৰুমিয়ে। উজান বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ধাবিৰ ধন নিবলৈ অমান্তি হোৱা কেমেৰাৰ ভিজুৱেল ভাইৰেল কৰাৰ ভাবুকি দিছিল ৰুমি নায়কে। কোনো অজ্ঞাত সংগঠনৰ এগৰাকী মহিলাৰ সৈতে মিলি অভিযান চলাইছিল ৰুমি নায়কে।
গুৱাহাটী স্পাৰ্কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভাত নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। পূৰ্বতে ছয়গাঁৱৰ ব্লেকমেইলিং গোচৰত ফাৰুক আহমেদক আৰক্ষীয়ে তিনিবাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছিল। পাৰ্লাৰকাণ্ডৰ মূল অভিযুক্ত ডঃ ফাৰুক আহমেদক বিচাৰি এতিয়াও আৰক্ষীৰ তীব্ৰ অভিযান, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ফাৰুকক। 2021ত ছয়গাঁও সমষ্টিৰ পৰা ফাৰুক আহমেদে ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি আহমেদৰ ফেচবুক পষ্টত দেখা পোষ্টাৰে দাবী কৰিছে। কিন্তু বিতৰ্কিত বাতৰিটো প্ৰকাশ হোৱাৰ পিছতেই ৰাইজৰ দলে ফাৰুক আহমেদক দলে কেতিয়াও প্ৰাৰ্থিত্ব দিয়া নাই বুলি প্ৰকাশ কৰে। পাৰ্লাৰকাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰামাঞ্চলতো চলাই আহিছিল কণ্ট্ৰাক্ট। গাঁৱৰ সহজ সৰল লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছে মহাপ্ৰবঞ্চক ফাৰুক আহমেদ ভূঞাই। ৰাজগড় পাৰ্লাৰ কাণ্ড মাষ্টাৰ মাইণ্ড ফাৰুক আহমেদ ভূঞাৰ আন এক কোলা অধ্যায়। সুদখোৰাৰ ৰূপতো ভণ্ড ফাৰুক আহমেদ ভূঞা গাঁৱে গাঁৱে পাতিছিল ব্লেকমেইলিঙৰ ভয়ংকৰ জাল। পলাতক আছামী ফাৰুক ভূঞাক বিচাৰি আৰক্ষীৰ অভিযান, মোবাইল বন্ধ কৰি আত্মগোপন কৰি আছে ফাৰুকে। নগাঁৱৰ ৰাঙলুত কুঠিয়াতলী আৰক্ষীৰ অভিযান, ৰাঙলুৰ এটা পেট্ৰল পাম্পত দৌৰি থকা অৱস্থাত এখন টাটা মোবাইলৰ পৰা জব্দ 9টাকৈ ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ, লগতে 3জনক আটক কৰা হয়। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। লিখা থাকিব 60 rupees, 70 rupees, 80 rupees, ইয়াতে প্ৰাইচ লিখা নাই, ইয়াতে টাইমটোৱে হ'ল প্ৰাইচ। আপুনি কিমান সময় থাকি ইয়াতে খাই কিমান সোনকালে খাব পাৰে, গতিকে ইণ্টাৰেষ্টিং হয়। কি কি আছে প্ৰথমতে চাই লওঁ, এইটো কি হয়? এইটো চুপে যেন লাগিছে। ইয়াতে নুডলছ, বাহ, টেকেলি পিঠাও আছে। এইটো চাউথ ইণ্ডিয়ানৰ চাম্বাৰ যেন লাগিছে। তাৰপিছত এইফালে আছে এইটো চিমলা মিৰ্চ চাটনি, পনীৰ, দাল যেন লাগিছে, দালি হয়। ৰাইচ কি কি খাম অংকুৰ, এতিয়া কি কি খাম বুলি ভাবিছা? আপুনি পাস্তা খাবনে, পুৰি খাবনে, আপুনি ৰসম খাবনে, আপুনি পনীৰ খাবনে, কি কি খাব? ইয়াতে লাষ্টত ডিজাৰ্টত আছে খীৰ, খীৰটো খাম কিন্তু, য়েছ, খীৰটো খাব লাগিব। সেইটো যেতিয়া এতিয়া যাওঁ, আমাৰ হাতত লিমিটেড বাজেট আছে আৰু সেই বাজেটত আমি খাব পাৰো নে নোৱাৰো সেইখিনি ট্ৰাই কৰিম। তিনি মিনিট আমাৰ ইতিমধ্যে গ'ল, দুখনকৈ প্লেট আমাৰ ইতিমধ্যে তৈয়াৰ হৈছে। প্লেট কেইখন মই দেখাইছো, ইয়াতে আমাৰ চাওমিন এতিয়া ক'বলৈ আমাৰ একচুৱেলি আমাৰ সময় নাই, আমি এতিয়া খামহে আৰু। আৰম্ভ কৰো, আৰম্ভ কৰো, যিমান সোনকালে পাৰিম। 4 মিনিট গ'ল, টেষ্টি। আচলতে আমাক ক'বৰ কাৰণে এতিয়া খবৰ খুব অভাৱ হৈছে, কাৰণ যিহেতু নেকি আমি সোনকালে খাব লাগে, কিন্তু বহুত টেষ্টি হয় আৰু যে খাই ভাল পায় তেওঁলোকে আহি ইয়াৰে পে পাৰ মিনিটত খুব এনজয় কৰিব পাৰিব। মংগলদৈৰ দলগাঁও থানাৰ দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ, এজনক নিলম্বন। অ'চি ৰাজীৱ বৰুৱাক ৰিজাৰ্ভ ক্লজ, এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন। যান বাহন আৰক্ষীৰ এছ আই মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্লজ, অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত শাস্তি। বেছিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ।
যোৰহাট নগৰত চিলনি চোৰৰ ট্ৰাক যোৰহাট আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ গ্ৰহণ কৰি বিগত চাৰি দিনত নগৰখনত তিনিটাকৈ ধন লুটৰ ঘটনা সংঘটিত হৈছে শুকুৰবাৰে নগৰৰ মাজবজাৰত এগৰাকী শিক্ষয়িত্ৰীৰ পৰা দুষ্কৃতিকাৰীয়ে থপি আনিলে বেগ ভুৱা হিতাধিকাৰীৰে তিতাবৰ ৰাইডাংজুৰি পঞ্চায়তত চলিছে জব কাৰ্ড কাম ভুৱা হিতাধিকাৰীৰে চোকা অস্ত্ৰৰে আক্ৰমণ কাম বিচাৰি যোৱা প্ৰকৃত হিতাধিকাৰীক আক্ৰমণত আহত মহিলাগৰাকীৰ নাম হৈছে মামু কছাৰী ঘটনা সন্দৰ্ভত বৰগোলা আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী মৰিগাঁও ভুৰা গাঁৱত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত আহত ডাম্পাৰ চালক ভুৰাগাঁও বৰডুবাত মথাউৰিৰ গড়কাপ্তানি পথৰ পৰা তলত বাগৰিল মাটি কঢ়োৱা ডাম্পাৰ দুৰ্ঘটনাত আহত চালকক চিকিৎসালয়ত ভৰ্তি তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ দুৰ্ঘটনা দুটাবেগী ট্ৰাকৰ তলত সোমাল স্কুটি আৰোহী দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে নীলমণি বৰঠাকুৰ নামৰ লোকজন জব্দ কৰা হৈছে দুখন দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন এসপ্তাহ ধৰি সন্ধান নাই তিনি সন্তানৰ মাতৃ দিলুৱাৰ বেগমৰ মেট্ৰিক পৰীক্ষাত ছোৱালীক থবলৈ গৈ পইচা উলিয়াবলৈ বেংকলৈ গৈছে দিলুৱাৰা বেগম নামৰ সন্ধানহীন মহিলাগৰাকী তাৰ পিছৰ পৰা সন্ধান নাই শিলঘাটৰ দিলুৱাৰা বেগমৰ নিৰ্দেশ সন্দৰ্ভত শিলঘাট থানাত এজাহাৰ দাখিল গহপুৰৰ নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চৰ প্ৰতিবাদ কোনো কাৰণতে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হবলৈ নিদিয়াৰ হুংকাৰ প্ৰতিবাদী সংগঠনৰ অচিৰে চৰকাৰে সমগ্ৰ দেশতে বলবৎ কৰিব নাগৰিকত্ব সংশোধনী আইন একাংশ দল সংগঠনে কাৰ বিৰোধিতা কৰিছে ইতিমধ্যেই কা বাতিল সম্পৰ্কত শিৱসাগৰতো প্ৰতিক্ৰিয়া দেখা গ'ল একাংশ নাগৰিকৰ মাজত বাক্সাৰ মুছলপুৰস্থিত বাক্সা পলিটেকনিক প্ৰতিষ্ঠানত কৰ্মৰত চৌবিছগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন বিগত ওঠৰ মাহে দৰমহা নোপোৱাৰ বাবে শুকুৰবাৰৰে পৰা আৰম্ভ কৰিছে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি শিৱসাগৰ প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগৰ বিৰুদ্ধে সৰব ই ৰিক্সা চালক সন্ধিয়া 7 বজালৈকেহে শিৱসাগৰ চহৰত ই ৰিক্সা চলাব পাৰিব বুলি নিৰ্দেশনা জাৰি প্ৰশাসন পৰিবহণ বিভাগৰ নিৰ্দেশনাৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ ডুমডুমাৰ আচুৰ উত্তাল প্ৰতিবাদ ডুমডুমাত নিৰ্মাণ হৈ থকা বীৰ ৰাঘৱ মৰাণ চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি ৰখাৰ বিৰুদ্ধে আচুৰ প্ৰতিবাদ শীঘ্ৰে নিৰ্মাণকাৰী সংস্থাক মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ দাবী অসম চৰকাৰে জাগীৰোডৰ ভূমি 100 দিনৰ ভিতৰত আৰম্ভ কৰিব টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম কাজ কেন্দ্ৰীয় কেবিনেটৰ এই সিদ্ধান্তৰ পিছতে উৎফুল্লিত জাগীৰোডবাসী কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰকো ধন্যবাদ জ্ঞাপন জাগীৰোডবাসী জাগীৰোডত বন্ধ হৈ পৰা কাগজ কলৰ ভূমি নিৰ্মাণ কৰিব ছেমি কণ্ডাক্টৰ বৃহৎ প্ৰকল্প শুকুৰবাৰে প্ৰকল্পস্থলী পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই প্ৰকল্পস্থলী পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীৰ মন্তব্য এই প্ৰকল্প হ'ব অসমৰ বাবে গেম চেঞ্জাৰ তামুলকুছি উচ্চ মাধ্যমিক বিদ্যালয় এতিয়া প্ৰায় বন্ধ হৈ যোৱাৰ উপক্ৰম হৈছে বিদ্যালয়খনৰ চৰকাৰীকৰণৰ বাবে বাৰম্বাৰ ৰাজ্য চৰকাৰ তথা শিক্ষা বিভাগক অনুৰোধ জনাই অহাৰ পিছতো আজি কুপতি বিদ্যালয়খন চৰকাৰীকৰণ নোহোৱাৰ বাবেই বন্ধ হৈ পৰিছে বিদ্যালয়খন করিমগঞ্জত ভয়ঙ্কর অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত দুখনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হল করিমগঞ্জ চহৰৰ পাথাৰকান্দি ৰোডত সংঘটিত হৈছে ঘটনা অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি জাহ গৈছে উত্তৰ গুৱাহাটী অভয়পুৰ পাঠকটোত ভয়ংকৰ অগ্নিকাণ্ড অপৰাত শিল্পী বিচিত্ৰ পাঠকৰ ঘৰত অগ্নিকাণ্ড অগ্নিকাণ্ডত যাহ যায় পৰিয়ালটোৰ কেইবালাখ টকাৰ সম্পত্তি অগ্নিৰ বাপকৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় গহপুৰ ডাঠকলাত ভয়ংকৰ অগ্নিকাণ্ড মান বাহাদুৰ প্ৰধান নামৰ ব্যক্তিগৰাকীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত লাগিল জুই অগ্নিকাণ্ডৰ প্ৰায় 60 লাখ টকাৰ সামগ্ৰী জ্বলি ভস্মীভূত হ'ল বঙাইগাঁৱৰ হৰিৰচৰ দ্বিতীয় খণ্ডত গাঁৱত নিশা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হ'ল অগ্নিকাণ্ড অগ্নিকাণ্ডত দুটাকৈ গৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল লক্ষাধিক টকাৰ সা সম্পত্তিৰ লগতে সকলো সা সামগ্ৰী নথি পত্ৰ পশুধন জুইত জাহ যায় শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰত বলিউডৰ প্ৰখ্যাত অভিনেতা আশিষ বিদ্যাৰ্থী শুকুৰবাৰ বিয়লি পত্নী ৰূপালী বৰুৱাৰ সৈতে তলাতল ঘৰ পৰিদৰ্শন কৰে অভিনেতাজনে তলাতল ঘৰত উপস্থিত হোৱা অভিভূত আশিষ বিদ্যাৰ্থী কলিয়াবৰ শুকুৰবাৰে পুৱতি নিশা বৰ ভকতি গাঁৱৰ কাঠপাৰা সত্ৰত বনৰীয়া হাতীৰ উপদ্ৰৱ অৱনী শৰ্মা নামৰ লোকজনৰ ঘৰত বনৰীয়া হাতীয়ে চলাই উপদ্ৰৱ হাতীৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰিছে পৰিয়ালটো গোঁসাইগাঁও বি এড কলেজৰ কলেজ সপ্তাহৰ অন্তিমটো দিন শুকুৰবাৰে বি এড কলেজৰ কলেজ সপ্তাহ হিচাপে অন্তিম দিনত উলিওৱা হ'ল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত বড়ো গাৰো নেপালী অসমীয়া আদি কৰি সকলো জাতি জনগোষ্ঠীৰ কলা কৃষ্টি প্ৰদৰ্শন কৰা হয় মানস ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা গড় হাতী বাঘৰ মুক্ত বিচৰণে আপ্লুত কৰিছে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যানখনত সম্প্ৰতি বাঘ আৰু হাতীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পোৱাৰ লগতে বৃদ্ধি পাইছে পৰ্যটকৰ সংখ্যাও পশ্চিম গুৱাহাটীৰ কেইবাটাও অঞ্চলত আজিও ঢুকি নাপালে উন্নয়নে মহানগৰীৰ গাতে লাগি থকা জালুকপাহাম নৰলং চাংমা নগৰ আমৰিং ডুমুপাহামত আজিও নপৰিল উন্নয়নৰ চাহ অঞ্চলকেইটাৰ যোগাযোগ ব্যৱস্থাৰ উপৰিও নাই খোৱা পানীৰ সুব্যৱস্থা বাইহাটা চাৰিআলিত নিৰ্মীয়মান উৰণ সেতু খহি পৰা ঘটনাৰ গোচৰ ৰুজু কামৰূপৰ প্ৰশাসনৰ গোচৰৰ ভিত্তিত 5 জনক গ্ৰেপ্তাৰ নিৰ্মাণকাৰী সংস্থাত নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে বাইহাটা চাৰিআলি আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ উৰণ সেতু খহি পৰা ঘটনাত অভিযুক্ত ধৰ্মেন্দ্ৰ জোনাক ডেকা অমল অৰ্জুন সুবোধ কুমান
সুমন আকু ইব্রাহিম আলী গ্রেপ্তার। বাইহাট চারিআলির 31 নম্বর রাষ্ট্রীয় ঘাইপথত নির্মীয়মান উড়ন সেতুর একটা অংশ খহি পড়ার ফলত মৃত্যু হয়েছে এগারী সানা বেপারী। মিশন বসুন্ধরা 2.0 আসনির মাটির পট্টা দিয়ার নামত লুণ্ঠন রাজর অভিযোগ। একাংশ সরকারি কর্মচারী লুটিছে লাখে লাখে টাকা। দরঙ্গর পানবাড়ি হাবিত গাঁও পঞ্চায়েতের সদস্য লুটিলে বৃহৎ ধন। একাংশ ভুক্তভোগী আনিছে ভয়ঙ্কর অভিযোগ। লকেট বড়ো নামৰ পঞ্চায়ত সদস্যৰ বিৰুদ্ধে ধন লুণ্ঠনৰ অভিযোগ। লকেট বড়ো হাবিত গাঁও পঞ্চায়তৰ সদস্য প্ৰতি 3 বিঘা মাটি ম্যাদীৰ নামত 40,000 ধন লোৱাৰ অভিযোগ। একাংশ মণ্ডল চক্ৰ বিষয়ে জড়িত থকাৰ সন্দেহ কৰা হৈছে। ঘটনা নগছৰ একত্ৰীকৰণৰ নামত নগছৰ মহাবিদ্যালয় বন্ধ কৰাৰ ষড়যন্ত্ৰৰ অভিযোগ। স্থানীয় দল সংগঠনে মহাবিদ্যালয়খন বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ। 780খন অপ্ৰাদেশীকৃত মহাবিদ্যালয় চৰকাৰে বন্ধ কৰাৰ যুঁজা চলাইছে ইতিমধ্যে। ডিগবৈত মিশন বসুন্ধৰা 2.0 নামত কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে। সাধাৰণ লোকৰ পৰিৱৰ্তে বিজেপিৰ নেতা পালি নেতা মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ লোকক পাত্তা দিয়াৰ অভিযোগ। এই অভিযোগ আনিছে আপৰ মনোজ ধানোৱাৰে। ডিগবৈৰ বিহিয়া টিং চাহ বাগিচাৰ এজনো শ্ৰমিকে পাত্তা নিদিয়াৰ অভিযোগ উত্থাপন হৈছে। বৰবৰুৱা চাহ বাগিচাৰো বহু শ্ৰমিকে মাটিৰ পট্টা নোপোৱাৰ অভিযোগ তুলিছে মনোজ ধানোৱাৰে। ইফালে একাংশ লোকে ভূমিৰ পট্টাৰ নামত ভুল তথ্য দিয়াৰ অভিযোগ উত্থাপন হৈছে। গুজৰাটৰ জামনগৰত 1-3 মাৰ্চলৈ অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠান। প্ৰাগ বিবাহ অনুষ্ঠানত ভিৰ কৰিছেহি বহু চেলিব্ৰিটিয়ে। বৃহস্পতিবাৰে জামনগৰত উপস্থিত হোৱাৰ পিছতেই পাপাৰাজিৰ কেমেৰাত বন্দী হ'ল বহু চেলিব্ৰিটি। ছুইডেনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কাৰ্ল বিল্ড, কানাডাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ষ্টিফেন হাৰ্পাৰকো উপস্থিত হৈছে গুজৰাটৰ জামনগৰত। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে উপস্থিত হৈছে বিশ্বৰ বহু নামী দামী তাৰকা শিল্পীৰ লগতে ৰাজনীতিবিদো। আম্বানী পৰিয়ালৰ কনিষ্ঠ পুত্ৰৰ প্ৰাক বিবাহ অনুষ্ঠানত গুগলৰ অধ্যক্ষ ডোনাল্ড হেৰিছন, বিলিভিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী জৰ্জ কুইৰ গাৰীও অংশগ্ৰহণ কৰা দেখা গ'ল। লগতে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেভিন ৰাড আৰু বিশ্ব অৰ্থনৈতিক মঞ্চৰ অধ্যক্ষ ক্লাউজ শ্বৱাব উপস্থিত হৈছে গুজৰাটৰ জামনগৰত। ফলে বিশ্বৰ কেইবাটাও প্ৰখ্যাত উদ্যোগ তথা প্ৰতিষ্ঠানৰ কাৰ্যবাহী বিষয়াসকলকো দেখা গৈছে অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানত। জামনগৰত এতিয়া বিশ্বৰ নামী দামী চেলিব্ৰিটিয়ে নহয় প্ৰখ্যাত প্ৰতিষ্ঠানৰ বিষয়ববীয় ভিৰ কৰা পৰিলক্ষিত হৈছে। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰ পালেহি বিল গেটছ। বিমানবন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় বিল গেটছক। অতিথিসকলৰ বাবে জামনগৰত কৰা হৈছে বিশেষ ব্যৱস্থা। বডেজাক অনন্ত আম্বানীৰ প্ৰাক বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহিল অনিল আম্বানীও। পৰিবাৰসহ পেপাৰাজিৰ কেমেৰাত বন্দী হ'ল উদ্যোগপতি অনিল আম্বানীৰ ছবি। জামনগৰত উপস্থিত হৈয়ে পেপাৰাজিৰ কেমেৰাত বস্তিলে অক্ষয় কুমাৰ। অনন্ত আম্বানীৰ প্ৰাক বিবাহ অনুষ্ঠানৰ অন্যতম অতিথি হৈছে অক্ষয় কুমাৰ। এনেদৰে জামনগৰ ভিৰ কৰিলেহি ভি আই পি ভি আই পিয়ে। বলিউডৰ মুখামুখি অভিনেত্ৰী অনন্যা পাণ্ডেকো দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী ৰূপত। অনন্ত ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে আহি জামনগৰ পালেহি বলিউডৰ মুখামুখি অভিনেত্ৰীগৰাকী। পেপাৰাজিৰ কেমেৰাত বন্দী হৈ দিলে পজ। জীয়ৰী সোনম কাপুৰৰ সৈতে অনন্ত ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানলৈ আহিল 90শতিকাৰ জনপ্ৰিয় অভিনেতা অনিল কাপুৰ। বিমানবন্দৰৰ পৰা আদৰ সাদৰেৰে আদৰি অনা হয় দুয়োকে। পেপাৰাজিৰ কেমেৰাত বন্দী হৈ পিতৃ জীয়ৰীৰ সুন্দৰ ছবি। জামনগৰ আকৰ্ষণীয় ৰূপত দেখিবলৈ পোৱা গ'ল মহাময়ী অভিনেত্ৰী দিশা পাটানী। প্ৰাগ বিবাহ অনুষ্ঠানৰ অন্যতম অভিনেত্ৰী মহাময়ী দিশা পাটানী আমন্ত্ৰণ ৰক্ষা কৰি জামনগৰ পালেহি ডনাল্ড ট্ৰাম্পৰ জীয়ৰী ইভাংকা ট্ৰাম্প। বিমানবন্দৰৰ পৰাই ৰাজকীয় আতিথ্যৰে আদৰি অনা হ'ল ইভাংকা ট্ৰাম্পক। অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানলৈ সাজু ইভাংকা। অনন্ত আম্বানীৰ ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ নিমন্ত্ৰণ ৰক্ষা কৰি জামনগৰত উপস্থিত হ'ল বলিউডৰ জনপ্ৰিয় অভিনেতা জাভেদ জাফৰী। বাগেজৰ সৈতে জামনগৰত উপস্থিত হৈ পেপাৰাজিৰ কেমেৰাত পজ দিলে বলিউডৰ জনপ্ৰিয় অভিনেতা জাভেদ জাফৰীয়ে। স্বামী শ্ৰীৰাম মাধৱ নেনেৰ সৈতে জামনগৰ ৰিলায়েন্স গ্ৰীণছত উপস্থিত হ'ল মহাময়ী অভিনেত্ৰী মাধুৰী দীক্ষিত। ইতিমধ্যে প্ৰকাশ কৰা হৈছে ঢাক ঢাক গাৰ্ল মাধুৰী দীক্ষিতৰ AI ফটো। পত্নী জেনেলিয়া ডিচুজাৰ সৈতে দেখিবলৈ পোৱা গ'ল অভিনেতা ৰিতেশ দেশমুখকো। অনন্ত ৰাধিকাৰ আড়ম্বৰ পূৰ্ণ প্ৰাক বিবাহ অনুষ্ঠানৰ অন্যতম আমন্ত্ৰিত অতিথি বলিউডৰ এই দম্পতি। সমানভাৱে জামনগৰ দেখিবলৈ পোৱা গ'ল তাৰকা ক্ৰিকেটাৰসকলকো। অনন্ত ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানত অংশ ল'বলৈ আহিল সপত্নীক ভাৰতীয় দলৰ তাৰকা ক্ৰিকেটাৰ তথা অধিনায়ক ৰোহিত শৰ্মা। আনহাতে মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰকো দেখিবলৈ পোৱা গ'ল জামনগৰত। বিমানবন্দৰৰ পৰা সম্পূৰ্ণ নিৰাপত্তাৰ মাজেৰে আদৰি অনা হ'ল ভাৰতীয় ক্ৰিকেটাৰ অন্যতম তাৰকাগৰাকী। পত্নী তথা অভিনেত্ৰী কৰীণা কাপুৰসহ 2 সন্তান আৰু নবাব পাটাউদি চেফ আলী খানক দেখা গ'ল জামনগৰত। লগত কৰীণাৰ জ্যেষ্ঠ ভগ্নী কৰিশ্মা কাপুৰো বন্দী হ'ল পাপাৰাজি কেমেৰা। চৈফৰ পূৰ্বৰ পত্নীৰ 2 সন্তানো আহিছে অনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানলৈ। গুজৰাটৰ জামনগৰত উপস্থিত অভিনেতা সিদ্ধাৰ্থ কাপুৰ আৰু অভিনেত্ৰী পত্নী কিয়াৰা আদৱানী। উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশ ল'ব দম্পতীহালে পাপাৰাজি কেমেৰাত এনেদৰে বন্দী হ'ল দুয়ো। জামনগৰ পাপাৰাজিৰ কেমেৰাত বন্দী হ'ল অন্না। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ তথা উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশ ল'ব জনপ্ৰিয় অভিনেতা সুনীল ছেত্ৰীয়েও।
ছবি নির্মাতা বিধু বিনোদ চোপড়াকে দেখা গেল জামনগর, আনন্দ আম্বানী আর রাধিকা মার্চেন্টের প্রি ওয়েডিং অনুষ্ঠানত উপস্থিত জনপ্রিয় ছবি নির্মাতা গৰাকী। আর ইয়ার সামর দুটা সংবাদ, নমস্কার।